নমস্কাৰ। এইবিলাক ৰং চাহ এইবিলাক মই আপোনালোকক দেখুৱাইছোঁ মোৰ কালেকশ্যন থকা ৰং ৰিডিউচাৰ এইবিলাক কালাৰ আছে। মোৰ আলমাৰিটোত আছে এইখিনি কালাৰ আৰু তলত এইখিনি স্কিন আছে, দেখিছেনে? এইখিনি আলমাৰিটোত ভৰাই থোৱা আছে স্কিন। আৰু আপোনালোকে লাগিলে অৰ্ডাৰ দিব পাৰে। এইখিনি হৈছে ৰিডিউচাৰ, এইখিনি ৰিডিউচাৰ স্কিন কিবাকিবি চব আছে। আৰু আপোনালোকে অৰ্ডাৰ দিব, বস্তু আছে, যথেষ্টখিনি বস্তু আছে। আৰু আপোনালোকক ডেলিভাৰী কৰিবৰ কাৰণে আপোনালোকৰ কাৰণে আনি থোৱা আছে এইবিলাক কালাৰ স্কিন পেইণ্টিঙৰ আৰু স্কিন ইয়াৰ নতুন মাপ। আৰু এইখিনি মিনিমাম 1 মাহৰ কাৰণে মই আনি থৈছোঁ। গতিকে আপোনালোকে বিচাৰিলে গোল্ডেন পাব। এইটো গোল্ডেন এইটো হৈছে গোল্ডেন। এইটো গোল্ডেন একচুৱেলি গোল্ডেন কালাৰটো এইটো গুড়ি থাকে, এইটো শুকান গুড়ি। আৰু এই গুড়িটোৰ লগত এইটো মিডিয়াম, এই মিডিয়ামটো মিলাই ল'ব লাগে। এইটো এটা টাইমত এই মিডিয়ামটোৰ লগত এইটো গোল্ডেনটো এনেকুৱা সৰু 50 গ্ৰাম আছে, এই 50 গ্ৰামটো মিলাই ল'ব লাগে এইটোৰ লগত। আৰু এইখিনি ব্লেক আছে, গোল্ডেন আছে, এইবোৰ স্কুজি আছে। এইবিলাক হৈছে স্কুজি, তাৰপিছত আৰু এইটো 200 গ্ৰাম। এইটো চব কালাৰ মই এই কালাৰটো দেখাইছোঁ আপোনালোকক। এইটো 200 গ্ৰাম, এইটো 500 গ্ৰাম। এইটো কালাৰ 500 গ্ৰাম, এইটো আধা লিটাৰ হয়। 500 গ্ৰাম 500 গ্ৰাম কালাৰটো মই অনলি 350ত দি আছোঁ। এই 500 গ্ৰামত মই 350 লওঁ। 350ত আপোনালোকক এই 500 গ্ৰামত আমাৰ দি আছোঁ। ব্লেক ৰং আছে 500 গ্ৰামত, এইখিনি 500 গ্ৰাম, এইখিনি গোটেইখিনি 500 গ্ৰামৰ হয়। তাৰপিছত এইবোৰ 200 গ্ৰাম, এইবোৰ 200 গ্ৰাম, এইবোৰ 200 গ্ৰামৰ কালাৰ। এইবোৰ 200 গ্ৰামৰ কালাৰ ল'ব পাৰে, এভৰিথিং পাব। আৰু এইবিলাক হৈছে স্কিন, এই স্কিনখিনি দেখাইছোঁ মই। এইখিনি স্কিন, এইবিলাক স্কিন ইয়াত জাপি থোৱা আছে। এইবিলাক স্কিন চাওক, এইবিলাক পেকিং কৰি থোৱা আছে, আপোনালোকে পাই যাব। নমস্কাৰ। আৰু আমাৰ চেনেলটো যিসকলে চাই আছে আপোনালোকে ছাবস্ক্ৰাইব কৰিব। मैं ধুইছোঁ। এখন খোলাচোন কিনো আছে সেইটো। আছে এইখিনি ল'ব পাৰিব, স্কিন আছে বহুত। তাৰপৰা এইখিনি কালাৰ আছে, এইটো ৰঙা হৈ আছে। এইবিলাক কি বস্তু? এইখিনি ৰিডিউচাৰ, এইখিনি চাওঁ কি কি আছে। এইবিলাক খুলি দি দিছে মাৰা। এইটো আহিছে গোল্ডেনটো, এইখিনি গোল্ডেন কালাৰ। গোল্ডেনটো এনেকুৱা পিচ আছে, মিডিয়ামৰ লগত মিলাই ল'ব লাগে। গোল্ডেন এইটো আহিছে, এইটো সোণাকুট
এইটো সোণাকোট মই দুটা আনিছিলোঁ। এইটো সোণাকোট, এইটো স্কিনবিলাক যেতিয়া বনাওঁ স্কিনবিলাকৰ বেক চাইডে থকা সেউজীয়া ৰংটো এইটো সোণাকোট। তাৰপৰা এইটো কি এইটো কাগজ খালি। তাৰপৰা এইবোৰ ৰিডিউচাৰ ৰিডিউচাৰ বটল এইখিনি বেগ চব থৈছোঁ। এই বটলখিনি কৰ ৰিডিউচাৰ এইকেইটা সোণা এই কালাৰখিনি কৰি দিব। সেইটো কাটি দিলে কাটিব হ'ল না? আৰু এইবিলাক কালাৰ আছে, আপোনালোকে ল'ব পাৰিব। এইবিলাক কালাৰ, এইবোৰ ৰিডিউচাৰ আৰু এইবিলাক কালাৰ আছে। এইটো 200 গ্ৰামৰ কালাৰ হয়, এই 200 গ্ৰাম এইবোৰ 500 গ্ৰামৰ হয়। তাৰপিছতে এইখিনি স্কুজি হয়। তাৰপৰা এইবিলাক স্কিন হয়। আৰু এই স্কিনখনত 2খন স্কিন থাকে। ইয়াত খুলি আহোঁ স্কিনখন, ইয়াত 2খন স্কিন আছে। এইখন খুলি দিয়ে, এইখন ডাবল স্কিন হয়। এইখন ডাবল স্কিন, এইখন ডাঙৰ আৰু এইটোৰ ভিতৰত আছে সৰু। এইখিনি সৰু হয়। ইয়াত 2খন স্কিন পোৱা যায়। আৰু আমাৰ চেনেলটো যিসকলে চাই আছে আপোনালোকে ছাবস্ক্ৰাইব কৰিব। আৰু আমি নতুন ভিডিঅ'বোৰ দেখাম। আৰু নেক্সট আমি নতুন ভিডিঅ' বনাই দেখাম আপোনালোকৰ কাৰণে কাপোৰত পেইণ্টিং কৰা, আৰু কাপোৰত কেনেকৈ পেইণ্টিং কৰিম। আৰু আমাৰ পৰা অৰ্ডাৰ দি আপোনালোকে কম মূল্যত কিছুমান কাপোৰ ল'ব পাৰিব। আৰু নেক্সট মই আপোনালোকক কাপোৰ পেইণ্টিং কৰি, স্কিন পেইণ্টিং কৰি কাপোৰ দেখাম। একচুৱেলি এইটো মোৰ ষ্টুডিঅ'টো হয়, মই ইয়াতে কিছুমান কাম কৰি থাকোঁ। এইবিলাক কাম কৰি থাকোঁ। এইবিলাক আজি মই মোৰ ষ্টুডিঅ'টোকে আপোনালোকক দেখাই দিছোঁ। ইয়াতে মালখিনি জমা কৰা হয়, আপোনালোকক বিচৰা মালখিনি আমি ইয়াতে থওঁ। নমস্কাৰ, বাই বাই, টেক ইট।